সকলোকে নমস্কাৰ জনাই শিক্ষক কৰ্মচাৰীসকলৰ তিনিটা গুৰুত্বপূৰ্ণ খবৰ লৈ আনিছোঁ অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব টিউটৰ শিক্ষক কৰ্মচাৰীসকলৰ জ্বলন্ত সমস্যাসমূহক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আলোচনা কেতিয়া আন এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ শিক্ষামন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য আন্দোলনক লৈ শিক্ষক কৰ্মচাৰীসকলে যি প্ৰতিবাদ কৰিছে সেই প্ৰতিবাদৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰীয়ে এইবাৰ সন্মিলিত শিক্ষক মঞ্চই শিক্ষকৰ সমস্যা সমাধানত গুৰুত্ব দিবলৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ লগতে শিক্ষামন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদান কৰিছে প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওজৰ আপত্তি দৰ্শাবলৈ আজিলৈকে মুখ্যমন্ত্ৰীৰ সাক্ষাৎ পোৱা নাই ন হাজাৰ সাতশ পঁচানব্বৈ গৰাকী টিউটৰ শিক্ষকে কি কাৰণত এই টিউটৰ শিক্ষক কৰ্মচাৰীসকলক শিক্ষক পদলৈ উন্নীতকৰণ কৰা নাই আজিলৈকে উত্তৰ নাপালে প্ৰাদেশিকিত আৰু একোমেডেড টিউটৰ শিক্ষক কৰ্মচাৰীসকলে দুহেজাৰ একৈছ বৰ্ষৰ ত্ৰিছ জানুৱাৰীত প্ৰাদেশিকৃত চাৰি হাজাৰ পাঁচশ এঘাৰগৰাকী একমেডেট টিউটাৰ আৰু দুহেজাৰ একৈছ বৰ্ষৰ পাঁচ ফেব্ৰুৱাৰীত প্ৰাদেশিকৃত ন হাজাৰ সাতশ পঁচানব্বৈগৰাকী নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয় শিক্ষকৰ যি জ্বলন্ত সমস্যা উক্ত টিউটাৰসকলৰ উপযুক্ত অৰ্হতা থকাৰ পিছতো ৰাজ্য চৰকাৰৰ লগতে ৰাজ্যৰ শিক্ষা বিভাগে এই টিউটাৰসকলৰ যি জ্বলন্ত সমস্যা সমাধান কৰা নাই অৱসৰৰ দিন চমু চাপি অহাত এই দুৰ্ভগীয়া টিউটাৰসকলক আজিলৈকে কি কাৰণত শিক্ষক পদলৈ উন্নীতকৰণ কৰা নহ'ল তাকে লৈ টিউটাৰসকলৰ মাজত তীব্ৰ খবৰ সৃষ্টি হৈছে এনে ক্ষেত্ৰত শীঘ্ৰে এই টিউটৰ শিক্ষক কৰ্মচাৰীসকলক শিক্ষক মৰ্যাদা প্ৰদান কৰিবৰ বাবে সংগঠনসমূহে দাবী জনাই আহিছে শিক্ষক কৰ্মচাৰীসকলৰ প্ৰতিবাদক লৈ এইবাৰ শিক্ষামন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য আন্দোলনৰ দ্বাৰা সমস্যাৰ সমাধান নহয় শিক্ষক কৰ্মচাৰীসকলৰ আন্দোলন সম্পৰ্কে এইবাৰ ৰাজ্যৰ শিক্ষামন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য আন্দোলন কৰিলে কোনো সমস্যাৰ সমাধান নহয় শিক্ষক কৰ্মচাৰীসকলৰ প্ৰতিবাদ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকীয়ে শিক্ষক সংগঠনসমূহৰ লগত আলোচনা কৰিয়েই আছে আহি থকা দিনসমূহতো আলোচনা কৰি যোৱা হ'ব গতিকে আন্দোলনৰ পৰিৱৰ্তে আলোচনা কৰিলেহে সকলো সমস্যাৰ সমাধান হ'ব আৰু চৰকাৰেও ইতিবাচক পদক্ষেপ ল'ব পাৰিব বুলি ৰাজ্যৰ শিক্ষামন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য সন্মিলিত শিক্ষক মঞ্চৰ এইবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক অনুৰোধ আৰু আহ্বান শিক্ষকৰ সমস্যা সমাধানত গুৰুত্ব দিয়ক ৰাজ্য চৰকাৰে সন্মিলিত শিক্ষক মঞ্চৰ এটা গুৰুত্বপূৰ্ণ দাবী আছিল যে যিসকল শিক্ষকক টিউটৰ বুলি অভিহিত কৰিছে সেয়া অন্যায় বুলি উল্লেখ কৰি আৰম্ভণিত নিযুক্তি দিয়াৰ সময়ত শিক্ষক নিযুক্তিৰ বাবে উপৰঞ্চি প্ৰফেচনেল ডিগ্ৰী বাধ্যতামূলক নাছিল সেয়েহে সমগ্ৰ বিষয়টো পুনৰীক্ষণ কৰিবলৈ শিক্ষক মঞ্চই ৰাজ্যৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীক অনুৰোধ জনাইছে টিউটৰ শব্দ নাইকিয়া কৰি শিক্ষক মৰ্যাদা প্ৰদান কৰাৰ কাৰণে সন্মিলিত শিক্ষক মঞ্চই ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক অনুৰোধ জনাইছে